অন ক্যামেরা এক হিহরণকারী দুর্ঘটনা। জরাজীর্ণ বাঁহর দলঙৰ পৰা পানীত পৰিল বৃদ্ধা। বিধ্বস্ত দলঙেৰে খুপি খুপি পাৰ হবলৈ চেষ্টা কৰোঁতেই হঠাৎ দলঙৰ পৰা পানীত পৰি যায় বৃদ্ধাগৰাকী। মুহূৰ্ততে লাগিল হাহাকাৰ। দুৰ্ভগীয়া বৃদ্ধাগৰাকীক উদ্ধাৰৰ বাবে পানীত জাপ দিলে ইজনৰ পিছত সিজন লোকে। ভৰা নদীত ককটকাই থাকিল বৃদ্ধাগৰাকীয়ে। উদ্ধাৰৰ আপ্ৰাণ চেষ্টা চলাইছে স্থানীয় লোককেইজনে। বিধ্বস্ত বাঁহৰ দলঙৰ বাতৰি সংগ্ৰহ কৰিবলৈ গৈ কেমেৰাই দলঙৰ ভিডিঅ' ফুটেজ সংগ্ৰহ কৰি থকাৰ অৱস্থাতে ঘটিল এই ভয়ংকৰ ঘটন। ধেমাজিৰ 2 নম্বৰ ঘিলাগুৰি আৰু বৰাচিলা সংযোগী মৰিধল নদীৰ ফুটাকান ঘাটৰ ওপৰত থকা জৰাজীৰ্ণ বাঁহৰ দলংখনত সংঘটিত হল এই ভয়াৱহ ঘটনা। বহু চেষ্টাৰ মূৰত অৱশেষত লোকজনে উদ্ধাৰ কৰিবলৈ সক্ষম হল বৃদ্ধাগৰাকীক। প্ৰথমতে প্ৰাণ ৰক্ষা পৰিল যদিও ভয়তে হুহুকাই কান্দি উঠিল বৃদ্ধাগৰাকীয়ে। এই দলংখন আজিলৈকে একো ঠিক কৰি নিদিলে। ইয়াত বহুবাৰ মানুহ পৰিছে, মটৰচাইকেল পৰিছে, মটৰচাইকেল ৰছী দি উঠোৱা হৈছে, ইয়াত মানুহ বাঁহ পাই উঠোৱা হৈছে। আজি আপোনালোকৰ সাক্ষাতত দেখিছে এজনী মাইকী মানুহ প্ৰায় প্ৰাণ নাশ হোৱা সম্ভৱেই আছিলে, কিন্তু আমি গোটেই ৰাইজসকল ইয়াত আছিলোঁ বুলি প্ৰথমটো প্ৰাণ ৰক্ষা পৰিছে। দীৰ্ঘদিন ধৰি এখন পকী দলং নিৰ্মাণ নোহোৱাৰ ফলত 8-9খন গাঁৱৰ ৰাইজে যাতায়াতৰ বাবে ত্ৰাহি মধুসূদন সোঁৱৰিবলগীয়া হৈছে। প্ৰতিদিনে অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীৰ পৰা সকলোৱেই মৰণত শৰণ দি পাৰ হ'ব লাগে এই বিধ্বস্ত বাঁহৰ দলংখনেৰেই। দুৰাৰোগ্য ৰোগত আক্ৰান্ত ৰোগীৰো যাতায়াতৰ একমাত্ৰ ভৰসা এই জৰাজীৰ্ণ বাঁহৰ দলংখনেই। ইফালে স্থানীয় ৰাইজৰ বহু আবেদন নিবেদনৰ পিছত সংশ্লিষ্ট বিভাগে এইবাৰ এখন পকী দলঙৰ কাম আৰম্ভ কৰিছে যদিও অতি লেহেমীয়া গতিৰে ঠিকাদাৰে কাম কৰিছে। ইতিমধ্যে আমি ইয়াতে কাম কৰি থকা ঠিকাদাৰজনক আমি কোৱা হৈছিলে যে বাৰম্বাৰ অনুৰোধ কৰা হৈছিলে। বুধবাৰে সংঘটিত এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে বৃদ্ধাগৰাকীৰ প্ৰাণ ৰক্ষা পৰিলেও এই বিপদ সংকুল যাত্ৰাত ইয়াতকৈ অধিক ভয়াৱহ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকাত এতিয়া ত্ৰস্তমান বৃহত্তৰ অঞ্চলটোৰ ৰাইজ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18, অসম নৰ্থ ইষ্ট।